আপুনি বাৰু জিঅ'ৰ গ্ৰাহক নেকি? তেতিয়াহ'লে সৰস্বতী পূজাৰ পূৰ্বে আপোনাৰ বাবে আছে এটা ভাল খবৰ। সৰস্বতী পূজাৰ পূৰ্বে নগাঁৱত যিসকল লোকে বাস কৰে আৰু যিসকলে জিঅ' ব্যৱহাৰ কৰে তেওঁলোকৰ বাবে লৈ আহিছোঁ এই ভাল খবৰটো। জিঅ'ৰ লাখ লাখ গ্ৰাহকলৈ ভাল খবৰ। জিঅ'ৰ লাখ লাখ গ্ৰাহকৰ বাবে এটা সুন্দৰ খবৰ। সৰস্বতী পূজাৰ পূৰ্বে জিঅ'ৰ লাখ লাখ গ্ৰাহকৰ বাবে লৈ অহা হৈছে এই ভাল খবৰটো। সৰস্বতী পূজাৰ পূৰ্বে মুকলি জিঅ' 5G সেৱা। সৰস্বতী পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু তাৰ পূৰ্বেই জিঅ' 5G সেৱা মুকলি কৰা হৈছে অসমৰ নগাঁও চহৰত। অসমৰ নগাঁও চহৰত এতিয়াৰে পৰা মুকলি হ'ল জিঅ' 5G সেৱা। যদি আপুনি নগাঁৱত বাস কৰে তেতিয়াহ'লে এতিয়াৰে পৰা আপোনাৰ বাবে সহজলভ্যতা উপলব্ধ জিঅ' 5G সেৱা। 184খন চহৰৰ লগতে নগাঁৱতো উপলব্ধ জিঅ' 5G সেৱা। জিঅ' 5G সেৱা যিসমূহ চহৰত উপলব্ধ তাৰে ভিতৰত নগাঁও অন্যতম। জিঅ'ৰ তৰফৰ পৰা এই ঘোষণা কৰা হৈছে। জিঅ'ই নগাঁৱত বাস কৰা বা নগাঁৱত যিসকলে জিঅ' ব্যৱহাৰ কৰে তেওঁলোকৰ বাবে এই ডাঙৰ খবৰটো লৈ আহিছে। জিঅ' 5G-ৰ জৰিয়তে উপকৃত হ'ব গ্ৰাহকসকল। যিসকলে জিঅ' 5G ব্যৱহাৰ কৰিব তেওঁলোকে স্পীড অধিক লাভ কৰিব, তেওঁলোক উপকৃত হ'ব যিকোনো কাম কাজত, দ্ৰুতগতিত ইণ্টাৰনেট সেৱাৰ জৰিয়তে ক্ষিপ্ৰতৰ হ'ব কাম কাজ, বেংকিঙৰ ক্ষেত্ৰখনত যথেষ্ট প্ৰগতি হ'ব বুলি কোৱা হয় ইয়াৰ জৰিয়তে। আনহাতে অন্য ক্ষেত্ৰসমূহতো যেনেদৰে বেংকিঙক বাদ দি অন্য ছাৰ্ভিচ ছেক্টৰসমূহতো ই যথেষ্ট সহায় কৰিব। 184খন চহৰ, দেশৰ 184খন চহৰৰ ভিতৰত নগাঁৱতো উপলব্ধ হ'ব এতিয়াৰ পৰা জিঅ' 5G সেৱা। জিঅ'ৰ তৰফৰ পৰা এই ঘোষণা কৰা হৈছে। আমি আপোনালোকক সেই লিষ্টখন দেখুৱাইছোঁ, যিখন লিষ্টত আপুনি দেখিবলৈ পাব নগাঁও চহৰৰ নাম। দ্ৰুতগতিত ইণ্টাৰনেট সেৱাৰ জৰিয়তে ক্ষিপ্ৰতৰ কাম কাজ এতিয়াৰ পৰা সহজলভ্য হৈ পৰিব নগাঁৱত বাস কৰা লোকসকলৰ বাবে। নগাঁৱত যিসকলে জিঅ' ব্যৱহাৰ কৰে তেওঁলোকৰ বাবে এয়া এটা ভাল খবৰ। সৰস্বতী পূজাৰ পূৰ্বে জিঅ' 5G সেৱা উপলব্ধ হ'ব এতিয়া নগাঁৱতো। গুৱাহাটীত ইতিমধ্যে মুকলি কৰা হৈছিল, গুৱাহাটীৰ পিছত এইবাৰ নগাঁৱত জিঅ' 5G সেৱা।